হেল্ল' বন্ধুসকল, নমস্কাৰ। মই আজি আপোনালোকক এটা অন্যতম বিষয়ক লৈ কিনে মই আপোনালোকক ভিডিঅ'টো দেখুৱাম। গতিকে আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে ধৈৰ্য সহকাৰে চাব। আজি মই উপস্থিত আছোঁ মোৰ ঘৰৰ কাষতেই, মোৰ দেউতাৰ সমবয়সীয়া, মোৰ দেউতাৰ লগৰ এজন তাৱৈৰ লগত উপস্থিত আছোঁ। তেওঁ এজন ভাস্কৰ্য শিল্পী, তেওঁৰ হাতৰ যাদুৰ পৰশ আজি আপোনালোকক দেখুৱাম। তেওঁ এজন সমাজকৰ্মী, তেওঁ এজন নাট্যকাৰ, তেওঁ এজন বিশিষ্ট কুটিশিল্প কলাৰ লগত জড়িত এজন ব্যক্তি। তেওঁৰ হাতৰ যাদুৰ পৰশ আজি আপোনালোকক দেখুৱাম বন্ধুসকল। বলাচোন বন্ধুসকল, আমি তেখেতৰ পৰা তেখেতৰ পৰিচয়টো প্ৰথমতে আমি জানি লওঁ। নমস্কাৰ তাৱৈ। নমস্কাৰ, মোৰ নাম মণিকান্ত কোঁৱৰ, মোৰ ঘৰ বৰবিল গাঁৱত, আৰু মই এইবিলাক ভাস্কৰ্য শিল্পৰ ওপৰত আজি বহুত বছৰ আগৰ পৰা কিছু কাম কৰি আছোঁ। আৰু লগতে এই কামখিনিৰ লগতে মই অন্যান্য কামো কিছুমান কৰোঁ, কিছুমান জাতি চাতি এইবিলাকো কৰোঁ। আৰু লগতে মই ডাকঘৰৰ এজন BPM, মই এজন কৰ্মচাৰী, BPM কৰোঁ। আৰু সময়ৰ যিখিনি কেতিয়াবা মই সময় পাওঁ, সেই সময়খিনিতে মই সময় উলিয়াই লৈ এই কাঠৰ বস্তুখিনি বনাওঁ। মই এই বনোৱা বস্তুবিলাক আজি এইটো ফটোত দিয়া হৈছে, নিশ্চয় আপোনালোকে পাব আৰু তাকে চাই মই ভাবোঁ এইধৰণে মই আৰু কিছুমান কাম কৰি যাম বুলি ভাবি আছোঁ। আৰু এতিয়া মই আকৌ নতুন নতুন কেইটামান বস্তু আকৌ আৰম্ভ কৰিছোঁ বনোৱাত। এতিয়া ইতিমধ্যে মই এটা গঁড়, ডাঙৰকৈ এটা গঁড় বনাইছোঁ, আৰু লগতে এটা উৎপক্ষী বনাবলৈ আৰম্ভ কৰিছোঁ। আৰু এই উৎপক্ষীটো মই কাঠৰ পাখিয়ে দিম বুলি ভাবি আছোঁ। আৰু এই উৎপক্ষীটো এতিয়ালৈকে আপোনালোকক মই অলপ পাছত ফটোটো দেখাম নিশ্চয়। আৰু লগতে মই এই যিটো আমাৰ মুখা শিল্প, এই মুখা শিল্পটো মই কাম কৰোঁ। আৰু মই মুখা ধৰক ৰাসত অঘাখুৰ, বকাখুৰ এইবিলাকৰ যিবিলাক ছবি আছে এইবিলাক মই মুখা বনাইছোঁ। আৰু এতিয়া মোৰ ঘৰত এইবিলাক বস্তু ৰাখিছোঁ আৰু নিশ্চয় আপোনালোকক এইখিনিকে ক'লোঁ। বলকচোন বন্ধুসকল, আমি তেখেতৰ হাতৰ যাদুৰ পৰশত প্ৰাণ পাই উঠা আমি সেই বস্তুবিলাক আমি প্ৰদৰ্শন কৰোঁ একচাত। আপোনালোকে চাব বন্ধুসকল, চাওক কেনেকুৱা লাগে বলক। এয়া হ'ল গ্ৰাহ গজেন্দ্ৰ। এই কীৰ্তনত এটা চেপ্টাৰ আছে গ্ৰাহ গজেন্দ্ৰ, যিটো চেপ্টাৰ এইটো গ্ৰাহ গজেন্দ্ৰ। আৰু এয়া হ'ল আমাৰ প্ৰায় লুপ্ত প্ৰায় বান্দৰবিলাক শেষ হৈ গৈছে, গতিকে চিম্পাঞ্জী হওক চিম্পাঞ্জী আৰু বান্দৰবিলাক মই এনেই সৰু ল'ৰাই ভাল পাব বুলি মই বনাই থৈছোঁ। খুব সুন্দৰ। আৰু ইয়াৰ আকৌ দেখিছোঁ এইটো, এইটো হ'ল হেৰি ডাইনছৰ, ই প্ৰায় লুপ্ত প্ৰায় মই দুখৰ এইটো এইটো হ'ল। এয়া হ'ল আমাৰ আহোমসকলৰ এই দেহঘন আৰু এটা ৰংঘৰ, এইটো বনাইছোঁ তলত ৰংঘৰ, তলত ৰংঘৰটো দিয়া হৈছে ওপৰত দেহঘন। তাৰপিছতে এয়া হ'ল আমাৰ ত্ৰিমূৰ্তি, বেয়া নক'বা, বেয়া নুশুনিবা, বেয়া নাচাবা, ত্ৰিমূৰ্তি। এই ত্ৰিমূৰ্তি, এয়া ত্ৰিমূৰ্তি। আৰু এয়া হ'ল এইফালে এয়া হ'ল হৰমোহন, হৰমোহন। এইটো হ'ল কীৰ্তনৰ এটা চেপ্টাৰ। এই চেপ্টাৰটোত নিশ্চয় কীৰ্তনত যি পঢ়িছে নিশ্চয় গম পাব, শিৱই ৰিয়াৰ নাৰীৰ ৰূপত ভুল নাযাওঁ বুলি তেওঁ কৃষ্ণৰ আগত গৌৰৱ কৰিছিলে। তেতিয়াই এই ৰূপটো যেতিয়া কৃষ্ণই মোহিনীৰ ৰূপ ধৰি শিৱক দেখুৱাইছিলে তেতিয়া শিৱই এই নাৰীৰ ৰূপত ভুল গৈছিলে। আৰু সেই ছবিটো মই সেইটোৱে হ'ল হৰমোহন, হৰমোহন। আৰু চাম বলক, আৰু আছে। এয়া হ'ল মুখাশিল্প, এয়া হ'ল মুখাশিল্প আহোমসকলৰ এটা, এইটো এইটো দাঙিব পৰা যায়, এইফালে অলপ এইটো পিন্ধিব পৰা যায়, দাঙি চাওঁ দেই, দাঙি চাওঁ, এইটো পিন্ধিব পৰা যায়। এটা মুখা শিল্প চাওক, পিন্ধি চাওঁ দেই বন্ধুসকল, পিন্ধি চাওক, পিন্ধি চাওঁ, পিন্ধি চাওঁ দেই, পিন্ধি চাওঁ।
এবার ভয় দিন নি বাবা আ মজা এ হল মুখা হিপ এ বস্তুটো যেতিয়া হেৰি হয় ইয়া ফিটা মানি লব লাগিব ইয়া ফিটা মানি লব ইয়া মই জ্যোতি প্রসাদ দক বনাইছিল খুব মজা পেনি চালো রে বন্ধু হল কাঠেৰে জ্যোতি প্রসাদ দক বনাইছিল ইয়া হল মো মা মো মা ঢুকালে আর ইয়া মা ছবি এই ছবিখন চাই চাই এই ছবিটো মই বনাইছো ইয়াতকৈ বেলেগ এটা ছবি আছিলে এইটো মই মা কাঠত বনাইছো এইখন মহাত্মা গান্ধী ছবি মই বনাইছো মহাত্মা গান্ধী এয়া হল এনে চাহৰ ডালৰ বগলি কেইটামান বনাইছো বগলি আৰু এইটো একেই মুখা এইটো মুখা শিল্প তাৰপিছত এইবিলাক এইবিলাক হল বাঘ সিংহ গঁড় এইধৰণে বনাইছো এইটো কেটেলা পহু জন্তু এইটো এটা কেটেলা পহু এইটো বাঁহৰ মুহাৰ পৰা বনোৱা হৈছে এইটো বাঁহৰ মুহা এইটো অকল বাঁহৰ মুহা তাৰপিছতে এইকেইটা হৰিণা হঁহা আকৌ এইখন হৈছে গণেশ এইখন গণেশৰ মূৰ্তিটো এই গণেশৰ মূৰ্তিটো মই এনেই সাধাৰণ কাঠ আছে তাত বনাইছোঁ এইটো আৰু এয়া হ'ল এটি মানুহৰ লাওখোলা একজেক্ট লাওখোলা এইটো লাওখোলা এইটো এইটো লাওখোলা লাওখোলা কাঠৰ পৰা বনাইছে দেই বন্ধুসকলে মানুহৰ লাওখোলা কাঠৰ পৰা বনাইছে দেই চব তাৰপিছত ৰাতি দেখিলে আপোনালোকে ভয় নাখাব দেই এইটো চাই লওক আকৌ এইফালে এইটো হ'ল জাপি সৰু টুপি টুপি হয় এইটো টুপি টুপি বনাইছিলোঁ টুপি এয়া হ'ল গুদ্ধ পক্ষী গুদ্ধ পক্ষী তাৰপিছতে এইবিলাক বাঘ অকণমান পুৰণা হৈ গৈছে কাঠবিলাক অলপ ভাগিছে কেনেবাকে পৰি ভাগি গৈছে তাৰপিছত এইবিলাক এইটো বান্দৰ এইটো জিৰাফ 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 এই দুটা জিৰাফ জিৰাফ এইটো বান্দৰ নাৰিকলৰ মূল বুজি নে কি বুজি পাব বুলি কৈছে বান্দৰে হেনো নাৰিকলৰ মূল বুজি নাপায় গতিকে ই নাৰিকলটোকে লৈ ঘূৰি ফুৰিছে এইটো এইটো বান্দৰ বান্দৰ এই নাৰিকলটো এইবাৰ ই বহি যায় এইটো এটা বান্দৰ এইবোৰ সৰু এইটো হ'ল এইটো ক্ৰান্তীয় অঞ্চলত থকা এই দৰিয়া দেগন বুলি কয় এইটো দৰিয়া দেগন এইটো ক্ৰান্তীয় অঞ্চলত থাকে এইটো জীৱ এইটো কিতাপত পোৱা হৈছে ফটো ফটো পাই পেলাই মই কাঠত বনাইছোঁ এইটো ক্ৰান্তীয় অঞ্চলবিলাকত খুব থাকে এইটো এইটো এইটোৱে দৰিয়া দেগন বুলি কয় এইবিলাক হ'ল বগলী এনে ইয়াক দেখিবলৈ শুৱনি কৰি থ'ব কাৰণে বনাইছোঁ আৰু এইবিলাক হ'ল চাহৰ বগলী টোপ খুৱাইছে আৰু এয়া হল আমাৰ ৰজিত শাস্ত্ৰীয় সংঘই মোক সম্বৰ্ধনা পত্ৰ এইবিলাক বস্তুৰ ওপৰত সন্মান জনাইছে ৰজিত সাংস্কৃতিক সংঘ হৈছে বন্ধুসকল আমাৰ সাতখন গাঁও মিলি কিনে এটা সংঘ আৰু সেই সংঘটোৱে হৈছে আমাৰ ৰজিত সাংস্কৃতিক সংঘ সেই সংঘটোৱে এখেতক এই সন্মান প্ৰদৰ্শন কৰিব প্ৰদান কৰিছে আৰু এয়া হ'ল জকা এটা মানুহৰ জকা ইয়াক সাধাৰণতে এইটো বহুত বছৰ হ'ল ইয়াক বনাওঁতে 22 দিন সময় লাগিছে এইটো কাঠৰ হয় কাঠৰ ওপৰৰ এই মূৰটো হ'ল বাঁহৰ বাকীখিনি হ'ল কাঠৰ এয়া হ'ল চৰাই আৰু এয়া হ'ল বিষাক্ত আলিংগন বিষাক্ত আলিংগন এইটো তেনে সাধাৰণ কাঠ এই চিতা এইটো বিষাক্ত আলিমন ৰঞ্জু হাজৰিকা এটা বেতুপাতত পোৱা হৈছিলে কিতাপখনৰ গোটেই হেৰিটো দিয়া আছে গোটেই কাহিনী ভাগটো ইয়াতে সোমাই আছে বিষাক্ত আলিমন এইটো ছবি এখন শৰাই ইয়াক বাঁহৰ কাঠিৰে বনোৱা হৈছে অলপ দাঙি চাওঁ দেই বন্ধু দাঙিছোঁ আৰু এখন যথেষ্ট ডাঙৰ যথেষ্ট সুন্দৰ হৈছে বন্ধু এখন হাফুৰা শিল্পীৰ কঠোৰ পৰিশ্ৰমৰ এয়া প্ৰতিফল চাওক আপোনালোকে আৰু আৰু দেখুওৱা হ'ব আৰু এইখন এয়া হ'ল এখন আসন আসন এয়া ভগৱানৰ নামঘৰত ৰখা হয় আমি ধৰক ভগৱানৰ স্মৰণৰ কাৰণে আমি ঘৰতো ৰাখিব পাৰোঁ নামঘৰতো ৰাখিব পাৰোঁ এইবিলাক হ'ল গৌৰ্ধ পক্ষী ই ফল্ডিং আৰু এইবিলাক হ'ল ফল্ডিং গোটেই বস্তুবোৰ আৰু এইটো বস্তুও ফল্ডিং আপুনি সমাজত ৰাখিব পাৰিব এইখনো ফল্ডিং টাইলছত বনোৱা হৈছে সুবিধাৰ্থে মানে নিৰ্দিষ্ট ৰাখি কিনে থ'ব পৰা যায় তাৰপিছত এইকেইটা হ'ল সিংহ
সিংহ মানে দেখনীয় কারণে বনাই থাকি দুটা এটা আছে আর এইফালে এটা আছে এফালে এটা আছে তাৰপিছত এইবিলাক হল শরাই খুব সুন্দর শরাই এইবিলাক হল বাঁহ কাঠরে নির্মিত হয়েছে এইবিলাক হল কাঠরে বনোয়া হয়েছে এইবিলাক হল শরাই এবু কোনোবাই আপনার বিচারিলে আপনি দিব নাকি এইবিলাক এইবিলাক দিয়া যাব কিন্তু ইয়ার যেটু দাম মূল্যটো কেনে কথা অলপ বেশি ও বহুত খাটনি পড়ে যথেষ্ট সেকারণে ইয়া এইবিলাক মই যদি 3000 টাকাটো যদি দি দিয়া হয় এই ডাঙরখন এতিয়া মোক এখন 3000 অ 3000 টাকাটো যদি দি দিয়া হয় মই তেতিয়া ইয়া হেৰিটো হে অকল খাটনিটো হে লাভ অ পৰিলে কাটছাটো বাকিখিনি বৰ বৰটা লাভ নহয় মোৰ ঘৰৰ কাৰণে মই লৈছো হয় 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 আৰু দেখনিয়া কাৰণে বন্ধুসকল আপোনালোকে যদি পছন্দ হয়েছে তাহলে আপোনালোকে বিচাৰিব পাৰে অৰ্ডাৰ কৰিব পাৰে আপোনালোকক ফোন নম্বৰো দি দিম তেখেতৰ পৰা লৈ এখন হিচাপে আপোনালোকে চাই থাকক এখন হয়া দাম হৈছে 3000 টকা আপোনালোকে যদি কিবা আপোনালোকক পছন্দ হৈছে আপোনালোকক যদি কিবা প্ৰয়োজন হৈছে তেতিয়া হলে আপোনালোকে এখেতৰ লগত যোগাযোগ কৰিব পাৰিব এখেতৰ মই ফোন নম্বৰো দি দিম তাৰপিছত এখন এখন হৰাই এখন ইয়াৰ ৰং কোনো ধৰণৰ নাই এখন ফিনিশ চিজ টিজ মাৰি মাত্ৰ মিঠাতেল হৈ গেল এখন আৰু এইটো তামোল পাণৰ বটা এইবিলাক ইয়াৰ তামোল পাণৰ বটা ৰাইজক দিয়া হৈছে আমি খালোৱে তামোল ইয়াৰ পৰা খালোৱে হ্যাঁ বঢ়িয়া হ'ব ৰাখি এই আৰু ভিতৰত আছে লবেন ভিতৰত আছে ন এখন বৰ্তমান দিব পৰা হৈ আছে এখন হয় এখন এখন অৰ্ডাৰ হৈ আছে দেই বন্ধুসকল এখন অৰ্ডাৰ এখন অৰ্ডাৰ হৈ আছে এখন এখন 700 টকা এখন 700 টকা অৰ্ডাৰ হৈ আছে আপোনালোকেও আপোনালোকক যদি প্ৰয়োজন হৈছে বন্ধুসকল এনেকুৱা ধৰণৰ কাঠৰ বটা আপোনালোকে অৰ্ডাৰ কৰিব পাৰে তাৰ পিছতে বলক এতিয়া আমি তেখেতৰ ঘৰৰ সন্মুখত ভাগত চাওঁ কি কি আছে আহক আকৌ কাগজ দি এক লং পৰা হৈছে কাগজ মাৰি এই ধৰণে বনোৱা হৈছে এইটো গৰ্দ পকী বুলি কয় তাৰপিছত এয়া হ'ল আৰু পেপা আছিলে বাঁহৰ সেইটো এতিয়া দেখা নাই মই কোনোবা এফালে আছে তাৰপিছত এইটো এটা গামখাৰু গামখাৰু আৰু এইবিলাক হ'ল আমাৰ বোৱাৰী হাতৰ পৰশ পুতলা ঘৰ খুব সুন্দৰ অঁ এইবিলাক হ'ল মোৰ বোৱাৰীয়ে বনাইছে এইখিনি গোটেইখিনি এইখিনি বোৱাৰীয়ে বনোৱা নিজেই আৰু এইখিনিও এতিয়া এইটো এইটো বনাইছে ভাল লাগিছে এইটো কফি গ্লাছৰ পৰা বনোৱা আছে কফি গ্লাছৰ পৰা বনাইছে কফি গ্লাছৰ পৰা কোনটো সাধাৰণ পেলনীয়া কাঠ কিছুটা পেলাই দিয়া বাকলা এই কাঠৰ যেতিয়া ফলা হয় যিটো বাকলি বুলি আমি পেলাই দিয়া হয় সেই বস্তুটো একেলগে বনাইছে এইটো বাকলাত শিল্পীৰ হাতৰ যাদু যি অপূৰ্ব নিদৰ্শন চাওক বন্ধুসকল তাৰপিছতে আৰু মোৰ এই ধৰক এই দৰ্জাখনত এই ছবিসমূহ কাটি দিয়া হৈছে খোদিত কৰি থৈছে ধুনীয়া খোদিত কৰি দিয়া হৈছে এহাল চৰাই খুব ভাল লাগিছে খুব ভগৱানৰ ফটো কৃষ্ণ আৰু এইফালে জিৰাপ জীৱ জন্তু কেইটামান আছে আৰু বিপৰীত ছাইডত ময়ূৰ এহাল ময়ূৰ এয়া হ'ল কাৰেংঘৰ এয়া হ'ল শিৱদৌল আৰু এটা বাঘ বাঘ মোৰ খুব ভাল লাগে সেইকাৰণে বাঘ বনোৱাই থৈছো ইয়াৰ পাছতে আমি ৰাসত ব্যৱহাৰ কৰা সঁজুলি কিছুমান দেখাম যাদুৰ বস্তু এটা দেখা পাইছে দেই আপোনালোকক মনত কল চাওক যাদুৰ আপোনালোকে যাদু যাদু ভয় নাখাব দেই চাই থাকক এইটো যাদু হয় দেখুৱাব এখন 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 বনাওঁ বনাইছো গতিকে ইয়াক মই দাঙি দিছো চাওক চোৱাও কি ওলাইছে বিষাক্ত হাত চাওক বন্ধ কল কি মজা কাঠৰ পৰা বনাইছে এখেতে খুব সুন্দৰ নিদৰ্শন চাওক আৰু এটা বাক্সা দেখিছো ওচৰতে কি বা আছে এইটো ই বতাহতো লৈ থাকে হয় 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 যাওঁ যাওঁ কৰি থাকে হয় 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 আকৌ মই এটা দেখাইছো ইয়াক ৰাখি দিয়া হৈছে হয় হয় আকৌ এটা দেখাইছো
এফালে চাব। ওয়াও, এইটো সকৰি ফেটি হিলা আছে সব। সকৰি ফেটি হাব, বিখাত্ত হাব, চাওক শিল্পীর হাতৰ জাদু চাওক। ইয়া চাওক, ওয়াও বঢ়িয়া। খং উঠিছে, খং উঠিছে, সেইকাৰণে পুৰা গৈছে, তেও দিছে। আকৌ ভিতৰলৈ যাওঁ আহক। এইবিলাক এনেকুৱা আছে পাঁচটা, ৰাসত ব্যৱহাৰ, এইটো অঘাখুৰ, হয় অঘাখুৰ ইয়াক পিন্ধা হয়,